নমস্কাৰ সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহি আপোনালোকৰ ওচৰ পাইছোহি আজিলৈ আহিছোঁ ওদালগুৰিৰ টংলাৰ পৰা পল্লৱী দত্ত ডেকাই লিখি পঠিওৱা তেওঁৰ এক অভিজ্ঞতা এই অভিজ্ঞতা তেওঁৰ লগত যোৱা বহু বছৰৰ পৰা অগণন মানে নন ষ্টপভাৱে হৈয়ে আহিছে গতিকে পল্লৱীৰ লগতনো কি ঘটি আছে তেওঁ কিহৰ কাৰণে ইমান অশান্তি পাই আছে সেই বিষয়ে সবিশেষ জনাম কিন্তু তাৰ আগতে আপোনালোকক অনুৰোধ কৰোঁ যদিহে মোৰ ইউটিউব চেনেলটো এতিয়া ছাবস্ক্রাইব কৰা নাই বেয়া নাপালে ছাবস্ক্রাইব কৰি থব আৰু ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফলো কৰিবলৈ নাপাহৰিব এতিয়া আগবাঢ়িছোঁ পল্লৱীৰ অভিজ্ঞতাৰ ফালে পল্লৱী এতিয়া বিবাহিতা তেওঁৰ এজনী 7 বছৰীয়া ছোৱালী আৰু এটা ছমহীয়া ল'ৰা আছে তেওঁৰ ঘৰ যোৰহাটত কিন্তু তেওঁ বিয়া হৈছে ওদালগুৰিৰ টংলাত আৰু তেওঁ যেতিয়া ক্লাছ 12ত আছিলে তেতিয়াৰ পৰাই তেওঁৰ লগত কিছুমান এনেকুৱা ঘটনা এতিয়ালৈকে চলি আহিছে যাৰ কি একো উত্তৰ তেওঁ আজিলৈকে কেতিয়াও বিচাৰি পোৱা নাই যেতিয়া তেওঁ ক্লাছ 12ত আছিলে তেতিয়া তেওঁ মানে যিহেতু ফাইনেল দিব গতিকে পঢ়া শুনাৰ প্ৰেছাৰ অলপ বেছি আছিলে সেয়েহে পুৱতি নিশাই উঠি তেওঁ পঢ়া বহে মানে পঢ়া টেবুলত বহে আন্ধাৰেই হৈ থাকে কিন্তু তথাপিতো ৰাতিপুৱা সোনকালে উঠে 3:30 বজাতেই উঠে আৰু সোনকালে উঠি পঢ়াৰ তেওঁৰ অভ্যাস এদিনাখনৰ কথা তেওঁ পঢ়ি থাকোঁতে মাজতে মোবাইলটো টিপি আছে আৰু তেতিয়া তেওঁ এগৰাকী মাইকী মানুহৰ মাত শুনিছে আৰু মানুহগৰাকীয়ে যেন ফুচফুচাই তেওঁ কাণৰ ওচৰত কৈছে যে এই ৰাতিখন কিহৰ কাৰণে মোবাইল টিপি আছ তেওঁ ইমানেই চক খালে চক খাই চাৰিওফালে চাইছে নাই কোনো নাই তেওঁ নিজৰ ৰুমৰ দৰ্জাখন সদায় বন্ধ কৰিয়ে থয় সেইদিনাখনো দৰ্জা বন্ধ আছিলে আৰু খিৰিকীও বন্ধ আছিলে কিন্তু তাৰপিছতো তেওঁ সেই স্পষ্ট মাতটো শুনিছে কোনোবা এগৰাকী মাইকী মানুহে তেওঁৰ কাণত কৈছে যে মোবাইল কিয় টিপি আছ লগে লগে তেওঁ ভয় খাই ইমানেই বেছি চিঞৰিলে যে তেওঁলোকৰ ঘৰতে খুৰাকো থাকে খুৰাকে মানে দৰ্জাখন ঢকিয়াই ঢকিয়াই লাষ্টত ভাঙি সোমাই আহিছে তাই চিঞৰি চিঞৰি কান্দি অৱস্থা নাইকিয়া ভয়ত যে কি হ'ল আচলতে কাৰ মাত শুনিলে তেতিয়া ঘৰৰ সকলোকে ক'লে আৰু সকলোকে কোৱাৰ পিছত চবেই তাইক মানে ক'লে যে একো নাই ভয় নকৰিবি ৰাতি অকলে অকলে তই পঢ়ি থকাৰ কাৰণে হয়তো এনেকুৱা ধৰণৰ মাত শুনিছোঁ গতিকে আজিৰ পৰা ইমান ৰাতিপুৱাই নুঠিবি আৰু তেতিয়াৰ পৰা পল্লৱীয়ে ৰাতিপুৱা অকণ দেৰিকৈ উঠা কৰিলে কিন্তু পল্লৱীহঁতৰ যিখন গাঁও সেইখন গাঁৱত কেৱল তাইয়েই নহয় বহুত মানুহে এনেকুৱা মানুহৰ মাত শুনে ৰাতি কেতিয়াবা মাইকী মানুহে খোজকাঢ়ি গৈ থকা শুনে ভৰিত পায়েল পিন্ধি খোজকাঢ়ি গৈ থকা তেওঁলোকে শুনে আৰু বহুত ছোৱালীয়ে বহুত ল'ৰায়ো আচলতে অনুভৱ কৰে যে কিহবাই তাহাঁতক ৰাতি শুই থাকোঁতে হেঁচা মাৰি ধৰে এবাৰতো পল্লৱীক ইমানেই জোৰত হেঁচা মাৰি ধৰিছে যে তাই প্ৰাণ যাওঁ যাওঁ অৱস্থা হৈছিলে আৰু তেতিয়া ভগৱানৰ নাম লৈ তাই দুয়োখন হাতেৰে বস্তুটোক মানে গতিয়াই ঠেলা মাৰি দিলে আৰু তেতিয়া তাই অনুভৱ কৰিছে বস্তুটো একদম মানে তেল লাগি থকা বা জেলি লাগি থাকিলে যেনেকুৱা চিপচিপিয়া এটা মানে ছাৰ্ফেচ থাকিব তেনেকুৱা এটা অনুভৱ কৰিছে মানে একদম মানে গাটো বেয়া লাগি যায় তেনেকুৱা বিজল বিজল এটা বস্তু তাই চুইছে হাতেৰে অনুভৱ কৰিব পাৰিছে আৰু সেই বস্তুটোৱে তাইক হেঁচা মাৰি ধৰিছিলে আৰু এই ঘটনাটো তাইৰ লগত ক্লাছ 12ৰ পৰা চলিয়ে আছে প্ৰায়ে তাই অনুভৱ কৰে তাই অকলে থাকিলে কাৰোবাৰ মাত শুনে কোনোবা মাইকী মানুহৰ মাত শুনে বা ৰাতি শুওঁতে তাইক হেঁচা মাৰি ধৰে বিয়া হ'ল ওদালগুৰিলৈ আহিলে তাৰপিছত কেইদিন মান তাই ঠিকে আছিলে তাৰপিছত কিন্তু আকৌ এই একেই অনুভৱ হ'বলৈ তাই মানে আৰম্ভ হ'ল সেই মাত শুনা হ'ল তাৰপিছতে সেই বস্তুটোৱে তাইক ৰাতি হেঁচা মাৰি ধৰে আৰু ছোৱালীজনী হোৱাৰ পাছতো ইনফেক্ট এতিয়া ল'ৰাটোৰো 4 মাহ হৈছে বোলে তাৰ পাছতো কিন্তু তাই সেই একেই অনুভৱ কৰি থাকে বহুত বেজক দেখাইছে বহুত ডক্টৰক দেখুৱাইছে বেজৰ পৰা বহুত তাবিজ আনিছে তাবিজটো পিন্ধাৰ 2-4 মাহলৈকে ঠিকে থাকে তাৰপিছত কিন্তু আকৌ সেই একেই অনুভৱ হয় আৰু পল্লৱী যেতিয়া এই কথাবোৰ শ্বেয়াৰ কৰিছে তাই লিখিছে তাহাঁতৰ গাঁওখনত আচলতে বহুতে এই অনুভৱ এতিয়াও কৰে বহুতৰ ৰাতি শুওঁতে হেঁচা মাৰি ধৰে যিটো আমি আৰু বহুত ঘটনাত ইতিমধ্যেই শুনিছোঁ আৰু এইটো মানে শ্লিপ পেৰাডাইছিছ বুলি আমি ভাবোঁ বহুতে কয় ডক্টৰেও কয় গতিকে এই ঘটনাটো তেওঁলোকৰ প্ৰায়েই বহুত জনা শুনা মানুহৰ লগত হয় কিন্তু পল্লৱীয়ে তাৰ উপৰিও এগৰাকী মাইকী মানুহৰ মাত শুনে যি তাই অকলে থাকিলে প্ৰায়ে তাইৰ কাণত ফুচফুচাই কিবা ক'বলৈ চেষ্টা কৰে গতিকে পল্লৱী আজিলৈকে ধৰিব পৰা নাই তাইৰ জীৱনত কি ঘটি আছে কিহৰ কাৰণে এনেকুৱাবোৰ হৈ আছে আৰু কি কৰিলে আচলতে এই বস্তুবোৰৰ পৰা পৰিত্ৰাণ পাব আমি আচলতে যিসকলে শুনো যাৰ লগত ঘটা নাই আমি বহুতে বহুত ধৰণৰ কথা ক'ব পাৰোঁ বহুতে ক'ব পাৰোঁ হয়তো তাই মানে অৱচেতন মনত কিবা এটা এনেকুৱা কথা খেলাই আছে কিবা এটা এনেকুৱা ঘটনা আছে যিটো আচলতে প্ৰায়ে মানে তাই গম নোপোৱাকৈ তাইক বাৰে বাৰে অনুকিয়াই থাকে বা সকিয়াই থাকে কিন্তু যিসকল মানুহৰ লগত
এনেকুৱা ঘটনাবোৰ ঘটে তেওঁলোকেহে ইয়াৰ ভয়াৱহতাটো বুজি পায়। এতিয়া ধৰক হেঁচা মাৰি ধৰাৰ যিটো ঘটনা বহুতে মোলে লিখিছে, মানে মই যদি এশটা ভৌতিক ঘটনা পঢ়িছোঁ তাৰে চাকে চল্লিছ পঞ্চাছটা মানেই এনেকুৱাই ঘটনা, মানে বহুতৰ লগত এনেকুৱা হয়, ল'ৰা হওক ছোৱালী হওক তেওঁলোকক কি হ'ব পাৰে ৰাতি হেঁচা মাৰি ধৰে, উশাহ ল'ব নোৱাৰে আৰু তাৰপিছত বহুত কষ্ট কৰাৰ পিছত তেওঁলোকে সাৰ পায়, মানে চিঞৰিলেও কোনেও তেওঁলোকৰ চিঞৰ নুশুনে, শৰীৰটো একদম মানে অৱশ হৈ যায়। গতিকে এইটো বিৰাটেই বেছি কমন। ইয়াৰ কাৰণ, ইয়াৰ মানে স্থলটো মানুহে আচলতে এতিয়ালৈকে বিচাৰি পোৱা নাই, ইনফেক্ট ডক্টৰসকলেও এতিয়ালৈকে আচলতে ক'ব পৰা নাই এইটো কি হয়, কিয় মানুহৰ লগত এনেকুৱা হয়। কিন্তু বহুত মানুহৰ লগত এই ঘটনাটো ঘটে আৰু সকলোৱে এটাই প্ৰশ্ন কৰে যে মোৰ লগতেই কিয়। এই প্ৰশ্নটো আচলতে পল্লৱীয়ে মোলৈ লিখি পঠিয়াইছে। তাই লিখিছে যে মই কেতিয়া ইয়াৰ পৰা পৰিত্ৰাণ পাম নাজানো, হয়তো গোটেই জীৱনটো মই ভুগি থাকিব লাগিব, কিন্তু মোৰ এটা কথাতেই বেয়া লাগে যে মোৰ লগতেই এই ঘটনাটো কিয় ঘটিবলৈ পাইছে।